গতিকে বন্দীয়াক আমাৰ আদৰণি জনাব আমাৰ সাংস্কৃতিক সম্পাদক চন্দ্ৰকান্ত ঠাকুৰীয়াই। এয়া আমাৰ মাজত বন্দীয়া, খুজিয়াই বেয়া নাপাবে হবা। আমি এইবাৰ ভুজিয়া খিটেঙাৰ দ্বিতীয় সহধৰ্মিণী আমি ভুজিয়াকো চিনাকি কৰি দিবৰ কাৰণে আগবাঢ়িছো, আৰু চিনাকি কৰি দিব আমাৰ কাৰ্যালয় সম্পাদক শ্ৰী মানিক ৰাভা ডাঙৰীয়া। এই আমাৰ মাজত ভুজিয়া আমি বিশেষ প্ৰাৰম্ভ কৰি তেখেতসকলক আজি কাৰ্যসূচী আৰম্ভ কৰিবৰ কাৰণে আমি আহ্বান জনাইছো। ধন্যবাদ। নমস্কাৰ, খুৰীহঁত ভালে আছেনে আপোনালোকে? ইমান মানুহ একেলগে দেখা পাইছো, কি কম কি নকম লাগিছে। শুভেচ্ছা জনালো, মই একেলগে অহা নাই, লগত লৈ আহিছো ঝণ্ডলৰ পুতলকে দুটা তিৰি। অলপমান গান এটা গাই লওঁ, অলপমান দেহাটো গৰম উঠাও। ইমান ধুনীয়া অনুষ্ঠান লাগিছো, যিহেতুকে গানটো ৰুগাই দিব, আমাৰ হিচাপ উঠাই নাচিব, আৰু লগতে এই টানা টানি দাৰি নাচিব, চৰি টানা টানি নহয় টানি দাৰি নাচিব। গানটো লুকাই দিয়ে ভিটি উঠা হাত।